ছোৱালী ঐ ছোৱালী উঠিছানে সময় কিমান হ'ল দেখিছানে নাই বেলি আহি মোৰ পালেহি আমাৰ দুজনী উঠিবলৈ দেখাই নাই ইমান চিঞৰ বাখৰ কৰিছ কেনিবা যাবি নি সদায় সদায় মানে আমনি লাগি গৈছেগৈ আৰু দেই সদায় সদায় মোৰ একদম শুনি শুনি আমনি লাগি গৈছে মই উঠিম নহয় আৰু গৈছোঁ এইবোৰ মানে শুবলৈও শান্তি নাই আমাৰ এজনী এতিয়ালৈকে উঠিবলৈ দেখাই নাই আমাৰ আইবোৰ খালি উঠিব হোৱাই নাই এতিয়া ৰাতিপুৱা কেইটা বাজিলে লোকৰ ল'ৰা ছোৱালী গৈ দৌৰিবলৈ গৈছে 3টা বজাত উঠি আমাৰ এগৰাকী বোলে সোনকালে উঠো দৌৰিবলৈতো নাযায় বোলে মাককে কাম এখন কৰি দিওঁ বাচনকেইটাকে ধুই দিওঁ নাই সেইটো হ'লে কৰিবলৈ নাই সদায় চিঞৰি চিঞৰি উঠাব লাগিব আই দুখানি উঠ উঠ নাই এইবোৰ খাবগৈ এখন ঘৰত গৈ পেলাই একদম ভালকৈ খাবগৈ এইবোৰ সদায় নুঠিবান পিছত ক'ব মাকে একো নিশিকালে বাপেকে একো নিশিকালে এইবোৰ ল'ৰা ছোৱালী ৰাতিয়ে পৰলৈকে মোবাইল চাব বোলে মাক বোলে কিবা কাম এখন কৰি সহায় কৰি দিওঁ সেইবোৰ হ'লে নাই ৰাতিপুৱাৰ পৰা গধূলিলৈকে অকল মাকজনীয়ে কৰি থাকিব লাগে চব কাম মাকজনীয়ে কৰি থাকিব লাগে এইবোৰ কি ল'ৰা ছোৱালী মই তুলিলোঁ সেই নিজেতো বেয়া হ'ল হ'লে সৰুজনীকো বেয়া কৰি তই উঠিছনে নাই উঠা হা ঐ ছোৱালী উঠিছনে নাই উঠা তই হা ঐ উঠ মায়ে দেখা নাই বকি আছে উঠ শান্তি নাই ৰাতিপুৱাই উঠাইহে আহিছে উঠ বল নহ'লে বকিয়ে থাকিব মায়ে এতিয়া অ' মা চাহ দে ভণ্টি ফোনটো লৈ আছোন শুনিছানে কিবা এটা কৈ আছো ফোনটো লৈ আহ কিন্তু মোকো চাবলৈ দিব উৎপাত কৰি নিদিবি চাবলৈ নিদিলি ৰাতিপুৱাই উৎপাত কৰি নিদিবি মনে মনে চুপ চাপ মুখ ধুলি নাই মোক ধুই আহিছে দেখা নাই নেকি ভণ্টি চাহ এইটো কালি যে ৰিলচটো দিছিলোঁ বহুত লাগি আহিছে দেখিছোঁ আই গোখনিহঁত চাহ খা ৰাতিপুৱাই বোলে এজনীয়ে চাহকণ বনাই খাওঁচোন নিজে হ'লে সেইটো হ'লে নাই মই বনাই খুৱাব লাগে নে তহঁতি মোক বনাই খুৱাব লাগে এই ৰাতিপুৱাই বকি নাথাকিবা দেই বিস্কুট লাগে কালি দেখোন দুইজনীয়ে বিস্কুট 2 পেকেট মকৰা খালি দোকানৰ পৰা আনি কিবা এটা বস্তু তহঁতৰ পৰা থাকে নি আলহী এটা আহিলে সদায় লাজ পাব লাগে সেইকাৰণে ৰাইটকহে জন্ম দিলোঁ মই এইবোৰ ৰাইটকহে এই হাঁহি দেখাইছে এজনী হাঁহি দেখাইছে তোক মই পঢ়া নগ'লে এই পাচলিকেইটা কাটছোন মই ছাগলীকেইজনী আলি থৈ আহোঁ থৈ দিওঁ ইয়াতে মই চৰু পাতিলোৱে আকৌ দেৰি কৰি নাথাক ৰাতিপুৱাই একদম খাওঁ আছে এইখনত লাইক আহিছে দেই কাটিলি নে কি আই দুখনি তোক মই পাচলি কাটিবলৈ কেতিয়াবা দিলোঁ নাই কৈছিলোঁ নাই মানে কাটিবলৈ লৈছিলোঁ এইটোকে এনেকৈ টিপি কৰি থাকিব আঙুল দুটা মাৰি থাকিব কি কৰি থাকে লৈছিলোঁ নালাগে তহঁতি কাম কৰি খুৱাব মোক নালাগে তহঁতি কাম কৰি খুৱাব মই নিজে কৰিম পাচলিকেইটা কাটিবলৈ গ'লো সেইকেইটা কাটিবলৈ হ'লেও তাই মৰিছে লৈছিলোঁ দেখোন কাটিব সেইটোকে ৰাতিয়ে দিনে ৰাতিপুৱাৰ পৰা গধূলিলৈকে সেইটোকে টিপি টাপাক কৰি এতিয়া চাইছোঁ টিপি টাপাক কৰি দিবি সেই তোৰ লগত চাগে যাওঁ তোৰ লগত কোনজনী এনেকুৱা লোকৰ ছোৱালীয়ে মাকৰ লগত ৰুবলৈও যাব দাবলৈও যাব কোনোবা কেইজনীমান গৈ চাকৰি কৰিছেগৈ লাজ নালাগে আমাৰ এইবোৰ লাজ নালাগে কি থাকেনো এইটো কি থাকে কাটিবলৈ লৈছিলোঁ দেখোন কাটিবলৈ লৈছিলোঁ কি থাকে মোক এইটো কওঁ কি থাকে ৰাতিপুৱা গধূলি একো নাথাকে কি থাকে এইটো সদায় ৰাতিপুৱাকে গধূলি কি এইটো একো নাই দে মোবাইল দে মোবাইল দে কাটিবলৈ লৈছোঁ দিয়া মই কাটিম মই কাটিম অকল সেইটোকে টিপি থাকিব কোনোবা পৰিয়ালৰ লগত মেছেজ কৰিছে যদি ক বিয়া দি দিওঁ এইজনী তোৰ নিচিনাজনীক বিয়া দিলেও সেই আগ দুৱাই সোমোৱাই পিছ দুৱাই খেদিব গম পালিনে নেখেদে আগ দুৱাই সোমোৱাই পিছ নেখেদে চাম তই আগলৈ পৰিয়ালৰ ঘৰত কিমান খাওঁতে ময়ো চাম তেতিয়া মোক নকবি মা মই এইটো কৰিব পৰা নাই সেইটো কৰিব তেতিয়া মোক নকবি জানো মই গম পালি মই কওঁৱে দেখোন নকৰাকৈ থাকোঁ নি কৰ পৰিয়ালৰ ঘৰত তেতিয়া পাৰিবিকে কৰিব
পৰিৰ ঘৰত তেতিয়া পাৰিব কি কৰিব মাৰহে কৰি খুৱাব ন নালাগে তহঁতি মোক একো কৰি খুৱাব হে নিজে কৰিম মই নিজে কৰিম তহঁতি নালাগে মোক কৰি খুৱাব বেছি অকণমানি আজি বেলিটো কোন দিশে ওলালে হয় আজি কাম কৰিছে যে আইগোখানে মই সদায় কওঁ তুমি নকৰাই দেখা তাহাঁতি আৰু সদায় কৰে তাই কাম সদায় কৰে মোবাইলটো টিপি থাকোঁতে দিনটো এপোৱালমান যায় তাই মোবাইলটো টিপি থাকোঁতে এপোৱাল যায় তাই আকৌ এতিয়া ক'বলৈ আহিছে সদায় মই কৰোঁ মোবাইলটো চাওঁ নাচাওঁ নহয় কিন্তু মই এইবোৰ কৰোঁ তুমি নেদেখাই তুমি সদায় নিজে কৰাটোকে দেখা এনেও চব কাম মই ৰাতিপুৱাৰ পৰা ভাত বনোৱা শাক বনোৱা ঘৰৰ গৰু ছাগলী চোৱা চব কাম ময়ে কৰোঁ হে আজি চাগে মোবাইলৰ ৰিচাৰ্জ এদাই হ'ল সেইকাৰণেহে মই জানো মোবাইলৰ ৰিচাৰ্জ এদাই হ'ল আজি সেইকাৰণে ভাবিছোঁ মই পূবৰ বেলি আজি পশ্চিম দিশে ওলাই যেন লাগিছে মোক ৰিচাৰ্জটো কৰি দিব লাগে আৰু শুন কেতিয়াবা কৈ পাইছনে মোক কিতাপখন আনি দিবা বুলি ৰিচাৰ্জটো নহ'লে মই জানো তই কিবা ৰিচাৰ্জটো এদাই হ'ল সেইকাৰণে তেলি আছ হা বস্তু নাই তই যা নহয় মোৰ ৰাখি যোৱা নহয় হ'ল তই তুমি বেছি কৰিব নালাগে এবাৰ 199 কৰি দিলে হ'ব হয় নি ৰাতিপুৱা গধূলিলৈকে খেলাই থাকক পৰিৰকেইটাৰ লগত যা সেইকেইটা কবি